এটা কামৰূপীয়া ভাষাৰে নলবৰীয়া ৰূপৰ কবিতা। যাৰ নাই ঘৰ বাৰী সি যায় নলবাৰী, যাৰ নাই ঘৰ বাৰী সি যায় নলবাৰী, ইমান ডাঙৰ বুকখান ইমান ডাঙৰ কইলজা, সকলোকে ল'ব পাৰে সাংৰি, যাৰ নাই ঘৰ বাৰী সি যায় নলবাৰী। যুদ্ধত ঘৰ হৰ মানুহগিলা আহা নলবাৰীতে ঘৰ এখন বান্ধা, সন্ত্ৰাসত নিজৰ ঘৰত টোপনি নাহা চেংৰাহাত আহ নলবাৰীতে সুখত টোপনি মাৰি যা। ইমান ডাঙৰ বুকখান ইমান ডাঙৰ কইলজা, সকলোকে ল'ব পাৰে সাংৰি, এখানেই নলবাৰী। এতেই আছে মানুহ সেনাহান, সাগাৰ বুলি পুখুৰী পাৰত আকলা আকলি দেখবা পাৰে ইমান ডাঙৰ সপান। পুখুৰীকে সাগাৰ বুলি গাবা পাৰে পুৱাই পুৱাই ফুল তোলাৰ গান। আছে যদি আছে ভাষা, আছে যদি আছে আশা, হুৰে দিবা পাৰে আজিও খং উঠলি দেশৰ শত্ৰু চালাৰ বেটা। আজিও জাতিটোৰ ভৰসা, মহ খেদা তাকান লৈ নলবেৰা আছে বাঘৰ কইলজা। ঘৰ আছে চতাল আছে, আছে বাঁহৰ চাঙৰ বিছনা, আছে ধাৰা আছে লেম আছে ঢেঁকী, আছে আবু আতাৰ সাধু কথা। সেনা সাধু কথা শুনি শুনি দিলীপ হুজুৰি বুকু সেনা সাধু কথা শুনি শুনি দিলীপ হুজুৰি বুকু পাতি ললাক গুলি। ৰাজেন শৰ্মাই আবুক কৈ গেল আবুৱে ৰক্ত বৰ্ণ প্ৰতিজ্ঞা, দেশ ৰক্ষা নহলি নাহু ঘূৰি। গুলিক ধানৰ পতান বুলি ভাবা নলবেইৰা চলি, কিয়া এটাৰ পাছত এটা মচ্ছি কোনি সুধছি। কোনি মনত ৰাখছি কালাপানীত জেল খ বিশ্ব গোস্বামীক, কোনি মনত ৰাখছি ব্ৰিটিছৰ ডাকঘৰত বোমা দিয়া জাপাৰ কুচিৰ চলিক। যোনি দেখোন দি গেল স্বাধীনতা, যোনি দেশক দি গেল স্বাধীনতা, ইটা হলি নহব চবে নাক কাটা। ফেশ্বনৰ নামত আপা আপিৰ টাইপলাত পেণ্ট ফাটা, ফেশ্বনৰ নামত আপা আপিৰ পেণ্টৰ টাইপলা ফাটা। মোবাইল ফোনৰ পহাৰত পাহৰিলি হ'ব নেকি আঘানৰ পূৰ্ণিমাৰ অহৌ হৌ মহখেদা। এংকেই যায় নাক কাটা শুনছানা বাপৰ বেটা। নাই খেতি নাই বাতি, বাটে পথে লটি ঘটি। লটি বাৰী বাজাৰ বাছৰ ঠেকচা নাথখিলিও জীৱনৰ বাচ্ছি ঠেকচা। পথাৰ এৰি কিনছি ই ৰিক্সা, পথৰৰ চাপৰাৰ তলত ভেকলি কান্দে। নাঙালৰ ফাল লাগি ফাচান দিয়া গৰুই বসুমতীক বহুদিন কৰা নাই শস্যৱতী। তাচৰ আড্ডাত 5 পেগ মাৰি হ'ব নেকি মাল্লি যৌৱনৰ ফুলজাৰি নুমে যাব, আনে আহি ঘৰত কোবে যাব। শত্ৰুৰ কোবতহে নেকি নিচা ফাটি যাব, তিত্তেক গেলি চব জহন্নামে যাব। পিন্ধি লৈ গামচা খুলি থো লং পেণ্ট, ঘাম ফেলবা লাগব পথাৰত যেন তেন। তেহে কমব বস্তুৰ দাম, কমি যাব দেহাৰ আজাৰ, কমি যাব তিৰি চলিৰ ঘেন ঘেন পেন পেন। তেহে আহিব শিক্ষা ল'বা চবে, তেহে আহি বান্ধিব ঘৰ বুকৰ মাজতে। তেহে আমি ক'বা পাৰিম যান নাই ঘৰ বাৰী আহি যা নলবাৰী, যান নাই ঘৰ বাৰী আহি যা নলবাৰী। ডাঙৰ বুকখান ডাঙৰ কইলজাত সকলোকে লং হাংৰি, সকলোকে লং হাংৰি। ধন্যবাদ।